নমস্কাৰ বন্ধু বান্ধৱী সকল, স্বাগতম জানাইছো অলটিপছ 2.0 এমজি ইউটিউব চেনেললৈ। বন্ধু সকল, আজিৰ ভিডিঅটোত মই মেডিচিলিক অইনমেন্টৰ বিষয়ে আলোচনা কৰিম। এই মেডিচিলিক অইনমেন্টটো কি কি কামত ব্যৱহাৰ কৰা হয় আৰু ইয়াতে কি কি কম্পজিচন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ কোম্পানীৰ নাম কি আৰু এই মেডিচিলিক ক্ৰীমটো ব্যৱহাৰ কৰিলে কি কি ছাইড ইফেক্ট হ'ব পাৰে, আদিৰ বিষয়ে মই বিতংভাৱে আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, মেডিচিলিক মলম হ'ল ছালৰ বাবে বহুত ভাল কাৰ্যকৰী মলম। ইয়াতে ছিলিচাইলিক এচিড আৰু ইয়াতে ক্লবেটাছল প্ৰপিনেট আছে। বন্ধুসকল, এই মলমৰ মূল্য হ'ল 140 টকা আৰু টক ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেডে মেনুফেকচাৰ কৰিছে। এই মেডিচিলিক মলমটো সাধাৰণতে ছালৰ সমস্যাৰ বাবে ব্যৱহাৰ কৰা হয়। ছালত হোৱা এলাৰ্জিজনিত প্ৰতিক্ৰিয়া, একজিমা, পিম্পল, ডাৰ্মাটাইটিছ আৰু চৰাইচিছ বেমাৰৰ নিচিনা বেমাৰসমূহ ঠিক কৰাত 100% কাম কৰে। বন্ধুসকলে, মেডিচিলিক মলমটো অতি কম সময়ৰ ভিতৰতে ছালৰ যিকোনো ধৰণৰ খজুলি হওক, মুখৰ কলা দাগ দূৰ কৰাৰ বাবে সহায় কৰে। শৰীৰত হোৱা ছালৰ সমস্যা যেনে ছাল ৰঙাবৰণ বা ৰেডনেছ, খজুলি হ'লে আদি এনেকুৱা ধৰণৰ ৰোগৰ বাবে এই মেডিচিনটো বহুত কাৰ্যকৰী মেডিচিন হয়। বন্ধুসকল, যিকোনো ধৰণৰ বেক্টেৰিয়েল ইনফেকশ্যন দূৰ কৰাৰ কাৰণে এই মলমে সহায় কৰে। তদুপৰি বন্ধুসকল, এই মলমটো এলোপেচিয়া, এৰিয়াটা, ভিটিলিগো, লিকেন স্ক্লেৰ'ছিছ আৰু লিকেন প্লেনাছ এনেকুৱা ধৰণৰ বেমাৰ ঠিক কৰাত সহায় কৰে। বন্ধুসকল, বহুতো লোকে এই মেডিচিনটো বা মেডিচিলিক অইনমেণ্টটো ছালৰ ৰং বগা কৰিবৰ কাৰণে বা স্কিন হোৱাইটিং কৰাৰ বাবে ব্যৱহাৰ কৰি আছে। কিন্তু বন্ধুসকল, এই মেডিচিলিক অইনমেণ্টটো মুখৰ ছাল বগা কৰাৰ বাবে কোম্পানীয়ে বনোৱা নাই। এই মেডিচিলিক অইনমেণ্টটো ব্যৱহাৰ কৰিলে ছালৰ ৰং বগা হয় ঠিকে, সঁচা কথা, কিন্তু ইয়াৰ ফলত বহুতো ছাইড ইফেক্ট হ'ব পাৰে। বন্ধুসকল, এই মেডিচিলিক অইনমেণ্টটো 20 গ্ৰামৰ পেক হয়। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰ পাই যাব অথবা অনলাইনত অৰ্ডাৰ কৰি আপোনালোকে কিনি ল'ব পাৰে। বন্ধুসকল, এই মেডিচিলিক অইনমেণ্টটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই ক্ৰীমটো শৰীৰত হোৱা যিকোনো ধৰণৰ দাগ আঁতৰাৰ বাবে 100% সহায় কৰে। শৰীৰত হোৱা যিকোনো ধৰণৰ বেক্টেৰিয়েল ইনফেকশ্যন, ফাংগাল ইনফেকশ্যন, একজিমা আদি দূৰ কৰাৰ বাবে সহায় কৰে। বন্ধুসকল, মই বাৰে বাৰে আপোনালোকক কৈ আছোঁ যে এই মেডিচিনটো আপোনালোকে ফেয়াৰনেছ বা ছাল বগা কৰাৰ বাবে ব্যৱহাৰ নকৰিব, কৰিলে আপোনাৰ বহুতো সমস্যা দেখা দিব পাৰে। এই মেডিচিলিক ক্ৰীমটো আপোনালোকে ৰাতি আৰু দিনত উভয় ব্যৱহাৰ কৰিব পাৰিব। আপোনাৰ শৰীৰত হোৱা যিকোনো ধৰণৰ ছালৰ সমস্যা দূৰ কৰাৰ বাবে আপোনালোকে ব্যৱহাৰ কৰক, 100% ঠিক হৈ যাব। বন্ধুসকল, এই ক্ৰীমটো মোৰ দুবাৰ ব্যৱহাৰ কৰিব পাৰিব। যিটো স্থানত আপোনাৰ স্কিন ইনফেকশ্যন হৈছে, সেইটো স্থানতে আপোনালোকে ভালদৰে মাছাজ কৰি লগাব আৰু মলম ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ হাতখন ভালদৰে চাবোনেৰে ধুই ল'ব। তো বন্ধু বান্ধৱীসকল, এই মেডিচিলিক ক্ৰীমটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ ছালৰ ৰং পাতল হোৱা, ছাল পাতল হোৱা, স্কিন ড্ৰাই হোৱা এনেকুৱা ধৰণৰ সমস্যা, ছাল জ্বলন ভাৱ, ছালৰ ৰং কলাবৰণ হোৱা আৰু বহুতো প্ৰব্লেমে দেখা দিব পাৰে।